নমস্কাৰ আজি অলপমান বেলেগ এটা বিষয়ত কথা পাতিম যদি আপোনালোকৰ সময় আছে তেন্তে হ'লে ভিডিঅ'টো চাব মানে এইকেইদিন খুব সঘনাই শুনা পাই আছো যে বিশেষকৈ আপাৰ আছামৰ ফালে যিসমূহ আমাৰ মানে থলুৱা লোক আছে তেওঁলোকৰ হাততহে আমাৰ বাণিজ্যিক ক্ষেত্ৰখনৰ দখল থাকিব লাগে বা আমাৰ যিসমূহ থলুৱা লোক আছে আমাৰ ভূমিপুত্ৰ খিলঞ্জীয়া যিসমূহ লোক আছে তেওঁলোকেহে আমাৰ কামসমূহ কৰিব লাগে এনেকুৱা ধৰণৰ কথা বতৰাবোৰ শুনা পাই আছো আৰু ময়ো এই ক্ষেত্ৰত ক'ব বিচাৰি আছো যে যিসমূহ আমাৰ বহিৰাগত ব্যৱসায়ীয়ে আহি অসমত মানে বিভিন্ন ধৰণৰ ব্যৱসায়িক ক্ষেত্ৰত ব্যৱসায়িক প্ৰতিষ্ঠান স্থাপন কৰি যেনেকে গোটেই মানে বিস্তাৰভাৱে তেওঁলোকে অসমৰ ব্যৱসায়িক ক্ষেত্ৰখন মানে তেওঁলোকৰ নিজৰ কণ্ট্ৰলত ৰাখি আছে সেই বস্তুবোৰ আমি অকল আন্দোলন কৰি বা অকল আমি এনেকে মুখেৰে কথা কৈ দুই এদিন এনেকে আন্দোলন কৰিম বা এনেকুৱাকে কিবা বেলেগ ব্যৱস্থা লৈ তেওঁলোকৰ পৰা আমি পৰিত্ৰাণ পাব নোৱাৰোঁ আৰু সঁচাকৈয়ে যদি সকলোৱে বিচাৰে যে আমাৰ ব্যৱসায়িক মানে প্ৰতিষ্ঠান যিসমূহ আছে বা আমাৰ যিখন বাণিজ্যিক ক্ষেত্ৰ আছে অসমৰ তো সেই বাণিজ্যিক ক্ষেত্ৰখন যদি আমাৰ হাতত থকাটো বিচাৰে আৰু যিসমূহ মানে বহিৰাগত লোকে আহি পেলাই ইয়াতে অনা অসমীয়া লোক আহি পেলাই ইয়াতে কাম কৰি আছে সেই কামসমূহ যাতে আমাৰ থলুৱা অসমীয়া বা অসমৰ যিসমূহ খিলঞ্জীয়া মানুহ আছে তেওঁলোকৰ হাতত থকাটো বিচাৰে তেতিয়াহ'লে আমি কেইটামান কথা মনত ৰখাটো দৰকাৰ আমি আন্দোলন কৰি বা এনেকৈ দুই এটা কথা কৈ পেলাই আমি আগবাঢ়িব নোৱাৰোঁ আমি যদি মানে ব্যৱসায় ক্ষেত্ৰখনত আগবাঢ়িবলৈ হয় তেতিয়াহ'লে এনেকৈ আন্দোলন কৰা ঠাইত আমি এনেকৈ কিছুমান কাম কৰি মানে আগুৱাব লাগিব তেওঁলোকে যি ধৰণে চিন্তাধাৰা কৰে মানে তেওঁলোকৰ যি ধৰণৰ চিন্তাধাৰা আছে তাতকৈ আমি ওপৰত আৰু ভাবিব লাগিব তেতিয়াহে আমি তেওঁলোকতকৈ আগত যাব পাৰিম যদি আমাৰ সৰুৰ পৰাই অকল চাকৰিমুখী চাকৰিমুখী হয় ব্যৱসায়ৰ লগত কোনো মানে কোনো ধৰণৰ সম্পৰ্ক নাথাকে তেন্তে হ'লে তেওঁলোকৰ দৰে আমি আগবাঢ়ি যাব নোৱাৰোঁ আৰু তেনেকুৱা হ'লে তেওঁলোকে সদায় চাঞ্চ পাব তেওঁলোক ইয়াৰো তেওঁলোক নাহিলেও আৰু বেলেগ আহি পেলাই আমাৰ অসমত ব্যৱসায় কৰিবলৈ মানে সুবিধা পাব বা মানে চান্স পাব গতিকে আমাৰ অসমৰ যিসমূহ মানুহ আছে তেওঁলোকে অলপমান মানে চিন্তা কৰিব লাগে অকল চাকৰিৰ ক্ষেত্ৰতে আগবাঢ়িব নালাগে বা অকল চাকৰিমুখীয়ে হ'ব নালাগে এনেকুৱা বিভিন্ন ধৰণৰ ব্যৱসায়িক ক্ষেত্ৰত আপোনালোকে মানে লাগিব লাগে অকল চাকৰিৰ পৰা বাদ দি যে ব্যৱসায়টো যে আৰ্ণ কৰিব পাৰি সেইটো আপোনালোকে চাব লাগে বিশেষকৈ আপোনালোকে চাবচোন যিসমূহ লোকে এতিয়া আমাৰ অসমৰ বাণিজ্যিক ক্ষেত্ৰখনত দব পাই আছে তেওঁলোকৰ কোনোবাই চাকৰি কৰা আপোনালোকে পায় নেকি আপুনি চাবচোন বিচাৰি পেলাই কিন্তু তেওঁলোকে আমাৰ গোটেই চিষ্টেমটো মানে কণ্ট্ৰল কৰি আছে আমি কিবা এটা বস্তু দাম বঢ়াওঁ বুলি ক'লে বঢ়াই দিব নোৱাৰোঁ কমাওঁ বুলি ক'লে কমাই দিব নোৱাৰোঁ কিন্তু তেওঁলোকে গোটেই বস্তুটো তেওঁলোকে ছিষ্টেমত আনি লৈছে কণ্ট্ৰলত আনি লৈছে যে কিবা এটা বস্তু তেওঁলোকে মন গ'লে দাম বঢ়াই দিব পাৰে গোটেইখিনিয়ে মিলি মন গ'লে দাম কমাই দিব পাৰে আৰু আমাৰ অসমীয়া মানুহৰ বা অসমৰ মানুহৰ এটা বিশেষকৈ বেয়া গুণ আছে সেইটো ক'ব লাগিব কোনোবাই স্বীকাৰ কৰক বা নকৰক ভাল গুণো আছে বহুত তো বেয়া গুণো আছে বহুত তেনেকুৱাকে কোনোবাই যদি কিবা কৰি কষ্ট কৰি আগবাঢ়ি আছে তো তেওঁলোকে কেনেকৈ সেই আগবঢ়াজনক টানি আনি তলত তেওঁলোকৰ লগত মিলাই বা তেওঁলোকতকৈ তললৈ নিচা দেখায় সেইটোতে তেওঁলোকে বেছি চিন্তা কৰি থাকে কিছুমান এচাম মানুহ আছে এনেকুৱা সকলো মানুহৰ কথা ক'ব নাযাওঁ বাৰু কিন্তু তেওঁলোকৰ মাজত যিসমূহ বেয়া ব্যৱসায় কৰি আমাৰ ইয়াতে যেনেকৈ চবকে কণ্ট্ৰল কৰি আছে তেওঁলোকৰ মাজত সেই বস্তুটো নাই কোনোবা যদি কেনেবাকৈ মানে পিছ পৰি ৰৈ গৈছে তেওঁক আকৌ দহজনে মিলি তেওঁলোকৰ পৰা অলপ লাগে হেল্প কৰিব কৰি পেলাই তেওঁলোকৰ লগত একেলগে আগবাঢ়ি লৈ যাব একেলগে আগবঢ়াই নি পেলাই মানে আগবাঢ়ি যাব তেওঁলোক ত' আমিও তেনেকুৱাকৈ চিন্তা কৰিব লাগে তো সেইভাৱে ময়ো এনেকৈ আপোনালোকে দেখা পাইছে যোৱা কেইবছৰমানৰ পৰা কণ্টিনিউ এনেকুৱাকৈ কাম কৰি আছোঁ আৰু অসমৰ পৰা গৈ গোটেই ইণ্ডিয়াখনত আমাৰ যিমানবিলাক ইণ্ডাষ্ট্ৰী আছে ডাইৰেক্ট ইণ্ডাষ্ট্ৰীবিলাকত গৈ কি ৰেটত আমি মাল পাম কি ৰেটত আমি সামগ্ৰী ক্ৰয় কৰি অসমৰ ৰাইজক যিটো ৰেটতে মাল ক্ৰয় কৰিম সেই ৰেটতে মাল ক্ৰয় কৰি যাতে আমি আনি পেলাই খুব কম দামত তেওঁলোকক সেই বস্তুবিলাক যোগান ধৰিব পাৰোঁ এনেকুৱাকৈ আমি কিছুমান পৰিকল্পনা হাতত লৈ আগবাঢ়ি আছোঁ কাম কৰিবলৈ তো তাৰে কাৰণে মোক বহুত মানুহৰো প্ৰয়োজন আৰু অসমৰ গোটেইসমূহ ৰাইজৰ মোক সহায় সহযোগিতাৰ লগতে আশীৰ্বাদৰো প্ৰয়োজন আৰু সেই ভাবি এনেকৈ আমি বিভিন্ন ধৰণৰ মিটিং আকাৰে হওক বা বিভিন্ন ধৰণে আমি এনেকৈ আমাৰ টীমটো আৰু ডাঙৰ কৰি আছো যাতে এনেকৈ আন্দোলন কৰি বা কথাকৈ নহয় আমি কামেৰে আমাৰ নিজৰ দেশখন বা আমাৰ নিজৰ জাতিটো ৰক্ষা কৰিবলৈ মানে আগবাঢ়ি আছোঁ গতিকে এই ক্ষেত্ৰত আপোনালোকে সহায় কৰিব আৰু কিবা ভুল ভান্তি হ'লে মানে ক্ষমা কৰি দিব আজি যিখিনি কথা ক'লোঁ তো মই এইখিনি কথা আপোনালোকক এইটো কাৰণে ক'লোঁ যে যিসমূহ আমাৰ মানে বহিঃৰাজ্যৰ লোক বা যিসমূহ বেলেগ দেশৰ বা বেলেগ মানে ৰাজ্যৰ নাগৰিক আমি আহি পেলাই আমাৰ ইয়াত কাম কৰি আছে তেওঁলোকক এনেকৈ আপুনি যিমানে নকওক কিয় এওঁলোকক নাইকিয়া কৰিব নোৱাৰে কাৰণ এওঁলোক নহ'লে আমাৰ ইয়াতে কামেই নচলিব তো তেওঁলোকৰ এগেইনষ্টত যদি আমি তাতকৈ ভাল ৰিজাল্ট এটা দিব পাৰোঁ তেতিয়াহ'লেহে আমি মানে তেওঁলোকৰ ঠাইত নিজে আমি খাৰা হ'ব পাৰিম আৰু মোৰ লগৰ যিসমূহ সমনীয়া ডেকা বন্ধু আছে বা ভাই ভণ্টী আছে তেওঁলোকক ক'ব বিচাৰোঁ যে অলপমান কমফৰ্ট জোনৰ পৰা বাহিৰত আহা মা দেউতাৰ মৰমৰ পৰা অলপমান বাহিৰত ওলাই আহা ওলাই আহি পেলাই বাহিৰৰ দুনিয়াখনত কেনেকৈ কাম চলি আছে কেনেকৈ আগবাঢ়ি আছে সেইবিলাক চোৱা অকল মোবাইলত সোমাই থাকি বা অকল বিভিন্ন ধৰণৰ ফেচবুক ইনষ্টাগ্ৰাম এইবিলাকত সোমাই থকাতকৈ অলপমান মানে আমাৰ কৰ্মক্ষেত্ৰখনত সহযোগ দিয়া তেতিয়াহে আমি আগবাঢ়ি যাব পাৰিম আমাৰ লগতে আমাৰ গোটেই প্ৰজন্মটোক আমি আগুৱাই লৈ যাব পাৰিম আৰু ভৱিষ্যতেও যাতে বেলেগে আহি পেলাই ইয়াতে আমাক কণ্ট্ৰল কৰিব নোৱাৰে তাৰ কাৰণে আমি সকলো সতৰ্ক হৈ একেলগে আমি কামৰ আন্দোলন কৰিব লাগিব মানে কৰ্মমুখী হৈ কামৰ আন্দোলন কৰিব লাগিব এনেকৈ বাকী মানুহ খেদোঁ বা তেওঁলোকক এনেকৈ পঠাই দিওঁ এনেকুৱাকৈ আমি তেওঁলোকক আঁতৰাব নোৱাৰোঁ কাৰণ তেওঁলোকে কষ্ট কৰিছে কাৰণে আজি আহি পেলাই এইখিনি ঠাইত আছে বা এইখিনি জেগাত তেওঁলোক উপনীত হৈছে আমিও যদি কষ্ট কৰোঁ তেওঁলোকতকৈ যদি আমি তেওঁলোকে যদি আঠ ঘণ্টা কাম কৰি আছে আমি যদি দহ ঘণ্টা কৰোঁ তেওঁলোকৰ চিন্তাধাৰা যি তাতকৈ আমাৰ যদি চিন্তাধাৰাৰ ওপৰত হয় তেন্তে হ'লে এনেই অসমৰ পৰা মানে যিসমূহ বহিঃৰাজ্যৰ লোক আছে তেওঁলোক এনেই যাব লাগিব বা যিসমূহ বহিৰাগত লোকে ইয়াতে কাম কৰি আছে তেওঁলোক এনেই যাব লাগিব তেওঁলোকক বেয়া বুলি নকওঁ আৰু কোৱাও নাই বেয়া বুলি তেওঁলোকে কষ্ট কৰিছে দুটকা উপাৰ্জন কৰিছে নিজৰ ঘৰ বাৰী এৰি আহি পেলাই ইয়াত কাম কৰি আছে তেওঁলোকে কৰক মই তাত বেয়া পোৱা নাই তেওঁলোকক বেয়া বুলিও নকওঁ ত' মই খালী এটাই কওঁ যে বেয়া আমাৰ মানুহখিনি বেয়া আমি আৰু তেওঁলোকক আমি এইখিনি সুবিধা দিয়াৰ কাৰণে তেওঁলোকে এইখিনি সুবিধা পাইছে আমাৰ ইয়াত ব্যৱসায় কৰি হওক বা বিভিন্ন কামৰ ক্ষেত্ৰত তেওঁলোকে মানে আগভাগ লৈ কাম কৰি আছে ত' তেওঁলোকক আমি সুবিধা দিছো গতিকে আমি বেয়া আৰু আমি যদি তেওঁলোকক সেইখিনি সুবিধা প্ৰদান নকৰিলোঁ হয় তেওঁলোকে ইমানখিনি সুবিধা নাপালে হয় আৰু তেওঁলোকতকৈ যদি আমি ভাল ছাৰ্ভিচ দিব পাৰোঁ বা তেওঁলোকতকৈ আমি ভাল যদি কিবা কাম কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ কাম সকলোৱে একচেপ্ট কৰি ল'ব আৰু আমি যদি বেষ্ট দিব পাৰোঁ তেওঁলোকৰ পৰা তেতিয়াহ'লে তেওঁলোক এনেই অসমৰ পৰা নোহোৱা হ'ব তেওঁলোকক নাইকিয়া কৰাৰ কোনো দৰকাৰ নাই গতিকে ময়ো এই ক্ষেত্ৰত বিভিন্ন ধৰণে মানে সকলোকে একত্ৰিত কৰি বিভিন্ন ধৰণৰ মানুহক একত্ৰিত কৰি একেলগে কেনেকৈ আগবাঢ়ি যাব পাৰোঁ আৰু আমাৰ যিসমূহ কাম চলি আছে আৰু কেনেকৈ পদে পদে উন্নত মানে খোজত আগুৱাই নিব পাৰোঁ আৰু গোটেই অসমৰ যিখন বাণিজ্যিক ক্ষেত্ৰ আছে তাত যাতে আমাৰে আধিপত্য হয় এইখিনি কথা বিতংভাৱে আলোচনা কৰি সকলৰ লগত সকলোৰে লগত একেলগে আগবাঢ়ি যোৱাৰ এটা পৰিকল্পনা কৰি আছোঁ গতিকে আপোনালোক সকলোৰে সহায় সহযোগিতা আশীৰ্বাদ আৰু মৰমৰ খুব দৰকাৰ কিবা যদি আপোনালোকে মোৰ আমাৰ কামত বা মোৰ কামত বা মোক আপোনালোকৰ এই কথাখিনিত কিবা যদি ভুল ভান্তি হয় মোক ক্ষমা কৰিব আৰু কামৰ ক্ষেত্ৰতো যদি কিবা ভুল ভ্ৰান্তি হয় মোক ক্ষমা কৰি দিব বা আঙুলিয়াই দিব যাতে কাৰো ক্ষতি নোহোৱাকৈ সকলোৰে ভাল চিন্তা কৰি যাতে সেইখিনি ভগৱানে শক্তি দিয়ে সেইটোৱে কামনা কৰিলোঁ আৰু পিছফালে আপোনালোক যদি খাৰা থাকে গোটেই অসমৰ মানুহ যদি আমাৰ লগত পিছফালে খাৰা থাকে তেন্তে হ'লে আৰু পৃথিৱীৰ কোনো শক্তি নাই যে আমাক হৰুৱাই পেলাই কোনোবা আগবাঢ়ি যাব গতিকে মোৰ বিশ্বাস আপোনালোক সদায় আমাৰ লগত থাকিব আৰু অসমত অসমীয়া গিৰি চলিব কামৰ জৰিয়তে চলিব আৰু অসমত অকল অসমীয়াই দপদপনি চলিব সেইটো অকল কামৰ জৰিয়তে চলিব বিশেষকৈ আন্দোলনকাৰী দাদাসকলে বেয়া নাপাব কাৰণ মই ভাবোঁ যে আন্দোলনৰ ঠাইত এনেকৈ আমি মানে কামেৰে যদি আগবাঢ়ি যাওঁ তেতিয়াহ'লে নিশ্চয় এদিন অসমখন আমাৰ হাততে থাকিব কোনেও আমাক হৰুৱাব নোৱাৰে আৰু আপোনালোককো বহুত ধন্যবাদ যে এনেকৈ আপোনালোকে আন্দোলনৰ জৰিয়তে মানে অসমৰ ৰাইজক সতৰ্ক কৰি দিয়াৰ বাবে যে সৎপথত আহিব লাগে ভাল পথত আহিব লাগে বা কৰ্মমুখী হ'ব লাগে আপোনালোকৰ দ্বাৰা অনুপ্ৰাণিত হৈ আমি এইখিনি কাম কৰিবলৈ সুবিধা পাওঁ বা কিবা যদি মানে ৰাইজ বিপথেও যায় যাতে আপোনালোকে এইধৰণে সতৰ্ক বান্ধি দি বা সতৰ্ক কৰি সকলোকে যাতে এলাৰ্ট কৰে তাকে কামনা কৰিলোঁ আৰু সকলোকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালোকে চাই থাকিব আমাৰ কেনেকুৱা ধৰণৰ কাম কাজ কি চলি থাকে আপোনালোকক জনাই থাকিম ধন্যবাদ সকলোকে জয় অসম